অনুশীলনী 8B ইয়াত আমাৰ 1 নম্বৰ প্ৰশ্নত কৈছে মান উলিয়া। ইয়াত চোৱা নিৰ্দিষ্ট এটা নাম্বাৰ দিয়া আছে, আমাৰ সংখ্যা দিয়া আছে, যেনেকৈ 450 50ৰ কিমান শতাংশ ল'ব লাগে 20%, অৰ্থাৎ 100 টকাত 20 টকা ল'ব লাগিব। তেতিয়া 450ৰ কিমান হ'ব? 400ত 80 হ'ব আৰু 50ৰ কিমান হ'ব 10 হ'ব, গতিকে 90 হ'ব। ইয়াতে তো আমি এই অনুসৰি যিমান পাৰ্চেণ্ট আমাৰ দিয়া আছে প্ৰতিটো সংখ্যা, সেই অনুপাতে আমি কি কৰিম, ইয়াত কিমান শতাংশ আমি ল'ম। তো গণিত কেনেকৈ কৰিব লাগে চাওঁ হা। চোৱা ইয়াতে 450ৰ 20% কিমান হয়। এতিয়া চোৱা ইয়াতে আমি কি কৰিম, 450 ৰ মানে হ'ল পূৰণ আৰু 20% শতাংশৰ সলনি আমি তলত 100 দিব লাগিব। এতিয়া 20 ডিভাইডেড বাই কিমান হ'ব 100। এতিয়া চোৱা ইয়াত আমি এই শূন্যৰ লগত এইটো শূন্য কেনচেল কৰিম, তাৰপিছত এই শূন্যৰ লগত এই শূন্যটো কেনচেল কৰি দিম। এতিয়া বাকী ৰৈ গ'ল আমাৰ কিমান 45 পূৰণ 2। তো ইয়াতে কিমান হ'ব 90 হ'ব। তো ইয়াতে যেহেতু একক নাই, টকা চকা একো নাই, গতিকে দিব নালাগে। এতিয়া 2 নম্বৰটো আমি লৈছোঁ। 2 নম্বৰত আছে 810 ৰ 70%, 810ৰ 70%। এতিয়া 810 ইনটু 70 ডিভাইডেড বাই 100, শূন্য শূন্য ইয়াতে কেনচেল কৰি দিলোঁ। তেতিয়া 81 ইয়াতে ইনটু 7, 7 গুণ 7, 7 গুণ 56, 567 হ'ব। এতিয়া 3 নম্বৰটো লৈছোঁ। 3 নম্বৰত চোৱা কি আছে, 550 0 টকাৰ আছে দেই, ইয়াতে টকাৰ 70%। তেতিয়াহ'লে চোৱা ইয়াতে আমি কেনেকৈ কৰিব লাগে। কিমান 550 পূৰণ 70 ডিভাইড 100। তো ইয়াতে শূন্য কেনচেল কৰি দিয়া, তেতিয়া 55 ৰৈ গ'ল, ইয়াতে 7, 7 5 গুণ 35ৰ 5, 7 5 গুণ 35 আৰু 3 38, গতিকে কিমান হ'ব 385। এতিয়া হেৰি লোৱা 4 নম্বৰটো লৈছোঁ। 4 নম্বৰত আছে 7325 টকাৰ, ইয়াতে এটা বস্তু ৰং কৰি দিলোঁ আমি, ইয়াতে টকা লিখিব লাগিব, টকা, ইয়াত টকা হ'ব, এইবিলাকত টকা, ইমান টকাৰ 45%। তেতিয়াহ'লে চোৱা 7325 ইনটু 45 ডিভাইডেড বাই 100 কিমান টকা হ'ব। 73 ইয়াতে এটা কাম কৰিব পাৰা, 5ৰে কাটিব পাৰা, 20 বাৰ যাব, ইয়াত 9 বাৰ যাব। আকৌ ইয়াতে আমাৰ হেৰি কৰিব পাৰোঁ, এইটো 7325 ইনটু 9/20 টকা, তো ইয়াতে 5ৰে কাটিলে 4 বাৰ, ইয়াতে 5ৰে কাটিলে এবাৰ, 33ৰ ভিতৰত 6 বাৰ আৰু 3 বাছে, 32ৰ ভিতৰত 6 বাৰ, 25ৰ ভিতৰত 5 বাৰ। এতিয়া কি হ'ল 1665 ইনটু 9/4 টকা। এতিয়াতো আৰু 4ৰে হৰণ নাযায়, তেতিয়া আমি কি কৰিম, এই দুটা পূৰণ কৰি দিম। 5 9 গুণ 45ৰ 5, হাতত 4, 9 6 গুণ 54 আৰু 4 58ৰ 8, হাতত 5, 9 6 গুণ 54 আৰু 5 59, 9 9 গুণ 9 6 15, তলত 4। এতিয়া হৰণ কৰি দিয়া,
4 15 ভিতৰত 3 বাৰ যাব 3 বাচিব 39 ভিতৰত 4 9 36 9 বাৰ যাব 3 বাচিব 38 ভিতৰত 9 বাৰ যাব 2 বাচিব 25 ভিতৰত 4 6 24 6 বাৰ যাব 1 বাছে নাযায় 2 বাৰ 5 বাৰ গতিকে ইমান টকা হ'ব এইটো হৰণটো কেনেকৈ কৰিলোঁ 15985 4 হৰণ কৰিলে 15 ভিতৰত 3 বাৰ 3 4 গুণ 12 ইয়াত 3 ৰৈ গ'ল ইয়াত 9 এতিয়া 9 বাৰ যাব 9 4 গুণ 36 ইয়াত 3 বাছিল 8 আহিল আকৌ 9 বাৰ যাব 36 হ'ব 2 বাচিব 5 থাকিল এতিয়া 6 বাৰ যাব 24 4 6 গুণ 24 1 বাচিব 0 দিলোঁ দশমিক আহিল এতিয়া 2 বাৰ যাব 8 এতিয়া 2 বাছিল 20 ভিতৰত 4 5 বাৰ যাব 20 তো এনেকৈ তোমালোকে হৰণ কৰিবা এতিয়া চোৱা আমি 5 নম্বৰটো লৈছোঁ 5 নম্বৰত 40 কিলোগ্ৰামৰ 25% 40 পূৰণ 25 ডিভাইড 100 in 100 ইয়াতে কিলোগ্ৰাম দিব লাগিব কিলোগ্ৰাম তেতিয়াহ'লে 0 কেনসেল কৰি দিলোঁ 5ৰে হৰণ কৰিলে ইয়াত 2 বাৰ যাব ইয়াত 5 বাৰ যাব আকৌ 6 2 4 ভিতৰত 2 বাৰ হৰণ যায় তেতিয়া ৰৈ গ'ল কিমান 2 * 5 কিলোগ্ৰাম এতিয়া এই দুটা পূৰণ কৰা 2 5 গুণ 10 কিলোগ্ৰাম এতিয়া 6 নম্বৰটো লৈছোঁ চোৱা কিমান আছে 370 মিটাৰৰ 30% ইয়াতে হ'ব তেতিয়াহ'লে 370 into 30 divided by 100 মিটাৰ ইয়াতে মিটাৰ লিখিব লাগিব এতিয়া 0 কেনসেল কৰি দিয়া ইয়াৰ পৰা তেতিয়া 37 ৰৈ গ'ল আৰু 3 মিটাৰ এতিয়া পূৰণ কৰি দিয়া 3 7 গুণ 21 21ৰ 1 3 3 গুণ 9 আৰু 2 11 তেতিয়াহ'লে 111 মিটাৰ এতিয়া 7 নম্বৰটো লৈছোঁ 7 নম্বৰত কিমান আছে 2 3 কিমান আছে 2300 টকাৰ 7 সমস্ত 2/1 ইয়াতে চোৱা 2300 into 7 দুগুণে 14 15 ওপৰত তলত 2 পূৰণ 1/100 এই পাৰ্চেণ্টৰ কাৰণে এইখিনি হ'ব বাকী এইখিনি সমস্ত ভাঙিছোঁ তো গোটেইখিনি মিলি ইয়াতে টকা লিখিব লাগিব এতিয়া চোৱা ইয়াত আমি 0 দুটা এই দুটাৰ লগত কেনসেল কৰি দিলোঁ এতিয়া বাকিটো হৰণ নাযায় তেতিয়া আমি কি কৰিম এই দুটা পূৰণ কৰি দিওঁ 23 into 15 divide 2 ইয়াত টকা হ'ব তাৰপিছত ইয়াত পূৰণ কৰা যে 23 আৰু 15 পূৰণ কৰিলে কিমান হয় 5 3 15 5 1 5 2 10 1 11 1 3 গুণ 3 1 2 গুণ 2 5 4 3 টোটেল কিমান হ'ল 345 আৰু হৰণ কৰিব লাগে 2ৰে তেতিয়া আধা হৈ যাব 2 এবাৰ 1 বছৰ ভিতৰত 7 বাৰ 2 বাৰ আৰু 1 বছৰ 5 বাৰ হ'ব তেতিয়া কিমান পালোঁ 172.5 টকা তো এইখিনি আছিল আমাৰ 8ৰ 1ৰ 7টা প্ৰশ্ন সমাধান কৰিলোঁ এতিয়া আমি 2 নম্বৰ কেইটা কৰিম 2ৰ 1 নম্বৰ প্ৰশ্ন ইয়াত কৈছে কি 1 টকাৰ 20%ত বা 20% কিমান পইচা হ'ব তো এইটো সমাধান কৰাৰ কাৰণে
আমাৰ জানিব লাগিব যে 1 টকাত আমাৰ কিমান পইচা হয়। এই 1 টকাত আমি কি জানো 1 টকাত 100 পইচা। ইয়াতে আমি লিখিম 1 টকাত মানে আমি জানো যে 1 টকাত সমান সমান 100 পইচা। তো যেটো আমাৰ দিয়া আছে সেই হিচাপত যদি আমি কৰিব যাওঁ ইয়াতে আমি লিখিলো প্ৰশ্ন মতে according to question। তো ইয়াত 1 টকা মানে আমি 100 পইচা বুলি লিখিব পাৰি। 100 পইচা। তাৰপিছত পইচা কিমান 20%। এতিয়া চোৱা 100 পূৰণ 20 তলত 100 এই পাৰ্চেণ্টৰ কাৰণে আহিব। তো এইখিনি মিলি কি হ'ব পইচা হ'ব। এতিয়া কি কৰিম এই 100 আৰু 100 কেনসেল গ'ল তেতিয়া ৰৈ গ'ল কিমান 20। অৰ্থাৎ 1 টকাৰ যদি আমি 20% লওঁ তেতিয়া কিমান পইচা হয় 20 পইচা হ'ব। এতিয়া 2 নম্বৰটো চোৱা হা। 2 নম্বৰটো চোৱা 1 কিলোগ্ৰামৰ 30%ত কিমান গ্ৰাম হ'ব। তেতিয়াহ'লে ইয়াত আমাৰ জানিব লাগিব যে 1 কিলোগ্ৰাম মানে কিমান গ্ৰাম হয়। তো ইয়াত আমি লিখিম আমি জানো যে 1 কিলোগ্ৰাম ইকুৱেল 1000 গ্ৰাম। 1 কিলোগ্ৰামত কিমান হয় 1000 গ্ৰাম হয়। ইয়াতে according to question 1000 গ্ৰাম মোৰ কিমান শতাংশ 30%। এতিয়া 1 কিলোগ্ৰামক আমি 1000 গ্ৰাম বনাই দিলো। চোৱা এতিয়া কি কৰিম 1000 পূৰণ 30/100 এইটো হ'ব গ্ৰাম। তে শূন্য লগত এইটো লগত এইটো কেনসেল কৰা। এতিয়া 100 পূৰণ 3 গ্ৰাম 3 লগত 100 পূৰণ কৰিলে 300 গ্ৰাম হ'ব। হৈ গ'ল এইটো। এতিয়া 3 নম্বৰটো লৈছো। এতিয়া চোৱা 2 মিটাৰৰ 45%ত কিমান সেন্টিমিটাৰ হয়। 3 নম্বৰটো এইটো দি আছে প্ৰশ্ন। তো আমি লিখিছো ইয়াতে আমি জানো যে 1 মিটাৰ মানে কিমান হয় 100 সেন্টিমিটাৰ। তেতিয়াহ'লে 2 মিটাৰত কিমান হ'ব 2 মিটাৰ হ'ব 200 সেন্টিমিটাৰ। ইয়াতে 2 মিটাৰ আছে তেতিয়াহ'লে আমি কি লিখিম ইয়াতে 200 সেন্টিমিটাৰৰ 45%। চোৱা 200 into 45/100 সেন্টিমিটাৰ। ইয়াত শূন্য দুটা কেনসেল কৰি দিলো 2 into 45 সেন্টিমিটাৰ। এতিয়া চোৱা ইয়াতে দুটা পূৰণ কৰিলে কিমান হ'ব 90 সেন্টিমিটাৰ। তো এইখিনি আছিলে আমাৰ 3 নম্বৰ প্ৰশ্নৰ সমাধান। তো 1 আৰু 2 এই দুটা প্ৰশ্ন আলোচনা কৰা হ'ল এই অনুশীলনী। বাকি দুটা প্ৰশ্ন আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। এই ভিডিঅ'ত আমি এই দুটাই কৰিলোঁ। তো পৰৱৰ্তী ভিডিঅ'টো পোৱাৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক যাতে নটিফিকেশ্যন আপোনালোকে সোনকালে পায়। যদি কিবা ভুল হৈছে কমেণ্ট কৰি জনাব পাৰে, আমি শুধৰণি কৰাৰ কাৰণে চেষ্টা কৰিম। ধন্যবাদ।